ৰাতিপুৱাৰ পৰা মই গাড়ীত কমেও 20 ঘৰ মানুহৰ ব্ৰেকফাষ্ট লৈ ঘূৰি ফুৰিছোঁ, গাড়ী লৈ যাবলৈ কোনো ব্যৱস্থা নাই। মই ভাবিছিলোঁ যে ৰাতিপুৱা আমাৰ অকণমান আগত আপুনি দেখিব ইয়াতে ৰঞ্জন দা ঘৰত আছে, অলপ আগত মৃদুস্মিতা, দীপালী আমাৰ লগৰে, মই বাকী নাম নজনাসকলৰ নকওঁ। ৰাতিপুৱাৰ পৰা তেওঁ কৈছে বাইদেউ অলপ পানী আৰু ব্ৰেড দিয়ক। যাবলৈ ব্যৱস্থা পোৱা নাই, গাড়ীত মানে বস্তু লৈ ঘূৰি আছোঁ। আৰু এই সময়ত মই সেই গোটেই বস্তুখিনি বেলেগ এঠাইত দি আহিছোঁ যে বস্তুখিনি মই আৰু পৌঁছাব নোৱাৰিলোঁ। ইয়াতকৈ দুৰ্ভাগ্যজনক কথা একো নাই। এতিয়া মেঘালয়ৰ পৰা বিধায়কজনে কৈছে মেঘালয়ৰ পৰা পানী আহি গুৱাহাটী পানী মানে এনেকুৱা হৈছে। এতিয়া আমি লোকলে বোকা ছটিওৱাৰ কথাটো বাদ দি দুৰ্গতজনে ৰুক্মিণী গাঁৱত 3 মহীয়া কেঁচুৱা হাতত লৈ পিতৃয়ে মানে মৃত্যুৰ লগত মানে যুঁজি অহা দি গুচি আহিবলগীয়া অৱস্থা হৈছে। এইখিনি সময়ত চৰকাৰলৈ বিনম্ৰভাৱে অনুৰোধ হৈছোঁ আপোনালোকক আজি মই এই ৰুক্মিণী গাঁৱৰ জৰিয়তে আৰু এটা কথা কৈছোঁ, উজনিটো যিসকল লোকে বান সাহাৰ্য পঠাইছে ৰাস্তাৰ কিনাৰতে দিছে, দুৰ্গত ভিতৰত থকা মানুহে বস্তু পোৱা নাই। এতিয়া মই 2 গাড়ী বস্তু ইয়াৰ পৰা উজনিলৈ পঠাইছোঁ, একদম দুৰ্গতজনে যাতে তাত বস্তু পায় তাৰ কাৰণে সকলোকে কৈছোঁ যে অকল কেমেৰাৰ কাৰণে সন্মুখতে বস্তুকেইটা দি পেলাই আপোনালোকে TRP নল'ব, সকলোৱে যাতে বস্তু পায়, সমানভাৱে যাতে ডিষ্ট্ৰিবিউট হয়, দুৰ্গতজনে যাতে বস্তু পায়, সকলোকে হাতযোৰ কৰি অনুৰোধ জনাইছোঁ এইখিনি সময়ত ৰাজনীতিৰ ঊৰ্ধত সকলোৱে সকলোক সহায় কৰক। বাইদেউ 3টা দিন হ'ল ইয়াতে কাৰেণ্ট নাই, বিদ্যুৎ সম্পূৰ্ণৰূপে বন্ধ হৈ গৈছে। এতিয়া মমবাতিৰ পোহৰত সকলো থাকিবলগীয়া হৈছে, কিন্তু ক্ৰমাৎ আন্ধাৰ হোৱাই নাই। আপোনাৰ আবেলি হৈছে, আন্ধাৰ হ'বলৈ বহু সময় বাকী, কিন্তু তেনে সময়তে কিন্তু চিভিল ডিফেন্সৰ যিসমূহ বোট আছিলে তেওঁলোকৰ ইতিমধ্যে তেওঁলোকে লৈ ৰাওনা হৈছে এই স্থানৰ পৰা। চাওক, বোটত থকা যিবিলাক ল'ৰা ছোৱালী আছে সিহঁতো আমাৰে ল'ৰা ছোৱালী। চৰকাৰে তেওঁলোককো অল্টাৰনেটিভ এৰেঞ্জমেণ্ট দিব লাগে। তাহাঁতৰো খোৱা বোৱা কি ব্যৱস্থা, হাইজিন মেজাৰমেণ্ট তেওঁলোকৰ কাৰণে কি ল'ব, মেজাৰ কি ল'ব, সিহঁতে খাইছেনে নাই সেইটোও চৰকাৰে চাব লাগে। চৰকাৰে এনেকুৱা নহয় যে SDRFৰ জোৱানসকল আহিছে সিহঁতো মানুহ, তেওঁলোকে খাইছেনে নাই, তেওঁলোকে একেযোৰ তিতা কাপোৰত কালি ৰাতিৰ পৰা ইয়াত বহি আছে, এই বস্তুবিলাকো চাব লাগিব। তেওঁলোকে তেওঁলোকৰ পৰ্যাপ্ত সুবিধাখিনি পাইছেনে নাই, চৰকাৰৰ এইটো নৈতিক দায়িত্ব। আৰু বিধায়কগৰাকীকো কৈছোঁ ভোটটো ঠিকেই লৈছে, আপোনাক জনাদেশ দিছে, আহকচোন অলপ পানী আৰু বোকাত নামক, অলপ মানুহৰ মাজত যাওক। মই সকলোকে হাতযোৰ কৰি অনুৰোধ কৰিছোঁ, এই সময় ৰাজনীতিৰ সময় নহয়, এই সময়ত সহায়ৰ হাত। আমি পুৱাৰ ভাগৰ পৰা এই স্থানত আছোঁ, কিন্তু ৰাইজে কৈ আছে যে সাংসদগৰাকীক এবাৰ কাষত লাগে, তাৰ সমান্তৰালভাৱে তেওঁলোকে কৈ আছে যে বিধায়কগৰাকীক এবাৰ কাষত লাগে। তেওঁলোকে বিচাৰিছে যে তেওঁলোকৰ দুখসমূহ, তেওঁলোকৰ যিসমূহ এতিয়া এটা নাজল নাথল অৱস্থা, কোনোপিনে ওলাব নোৱাৰে, খাদ্যৰ অভাৱ, পানীৰ অভাৱ, বহু সমস্যা হৈ আছে, কিন্তু নাই তেওঁলোকে। বিধায়কগৰাকীয়ে এটাই কথা কৈ আছে যে মেঘালয়ৰ পৰা পানী আহিছে, পানী ক'ৰ পৰা আহিছে সেইটো কথা আপোনাক সোধা নাই। আপোনাৰ যিমানবোৰ পৰ্বতসমূহ সম্পত্তি আছে, টকা আছে, অলপ টকা পইচা লৈ পেলাই আপুনি দিছপুৰৰ মানুহখিনি ঘৰত বস্তু পঠাওকচোন। আপোনাক মানুহৰ নাম পৰ্যন্ত কৈ দিম, ঘৰ পৰ্যন্ত কৈ দিম, মানুহৰ ঘৰে ঘৰে যাওকচোন। ইয়াত মানুহ আৰ্থিকভাৱে সচ্ছল, কিন্তু এতিয়া উপায় নাই। আৰ্থিকভাৱে সচ্ছল হ'লেও না ব্লিংকিট যাব পাৰে, না কিবা তেওঁলোকে এতিয়া আপোনাৰ ছুইগি বা কিবা লৈ পেলাই খাব পাৰে, একো কৰি খাব নোৱাৰে। এটাই ব্যৱস্থা আছে, চৰকাৰে ইয়াত নি পেলাই বটৰ যোগেদি তালৈ বস্তু পঠাব লাগিব। চৰকাৰক আহ্বান জনাইছোঁ, বিধায়কজনকো কৈছোঁ ইস্ত্ৰি খাৰা ইস্ত্ৰি পিছত কৰিব, অলপ পানীত নামিবৰ কাৰণে বিধায়ককো মই হাতযোৰ কৰি অনুৰোধ জনাইছোঁ। বোকা চেটোৱাৰ ৰাজনীতি বন্ধ কৰি দুৰ্গতজনক সহায় কৰিবৰ কাৰণে মই হাতযোৰ কৰি অনুৰোধ জনাইছোঁ। আৰু উজনিলেও ইয়াত থকা যিসকলৰ বানপানীত আক্ৰান্ত হোৱা নাই, ইয়াতো সহায় কৰক। উজনিলেও যদি কিবা সহায় কৰিব বিচাৰিছে আপোনালোকে উজনিলেও পঠাবৰ কাৰণে হাতযোৰ কৰি মই অনুৰোধ জনাইছোঁ।